কেনে আছে তোমালোকে? আশা কৰোঁ সকলোৱে ভালে আছে আৰু ভালে থাকিব। আজি আমি আলোচনা কৰি দিম তোমালোকৰ ক্লাছ অৰ্থাৎ ক্লাছ ইলেভেনৰ ছচিয়লজিৰ সমাজশাস্ত্ৰৰ দ্বিতীয় পাৰ্টৰ অৰ্থাৎ দ্বিতীয় খণ্ডৰ পাৰ্ট বিৰ প্ৰথম যিটো চেপ্টাৰ আছে সামাজিক সংৰচনা স্থাৰাকৰণ আৰু সমাজৰ সামাজিক প্ৰতিক্ৰিয়া। এই চেপ্টাৰটোৰ সম্পূৰ্ণ কুৱেশ্যন আনচাৰ এইটো ভিডিঅ'ৰ মাধ্যমত আলোচনা কৰি দিম। আৰু তোমালোকে যদি ভিডিঅ'টো শেষ লৈ চাই থাকা তেনেহ'লে তোমালোকৰ এই চেপ্টাৰটোৰ ক্লিয়াৰ হৈ যাব বুলি আশা কৰোঁ। আৰু ভিডিঅ'টো শেষ লৈ চাই থাকিবা। তোমালোকৰ ক্লাছত কেৱল 45 মিনিট এটা ভিডিঅ' নহয়, 45 মিনিটৰ এটা ক্লাছ কৰি থাকা, কিন্তু এটা পেৰাগ্ৰাফৰ ওপৰত। কিন্তু আমি এটা ভিডিঅ'ৰ মাধ্যমত 20 মিনিটৰ এটা ভিডিঅ'ৰ মাধ্যমত আমি গোটেই চেপ্টাৰখিনি শেষ কৰি দিবলৈ চেষ্টা কৰিম। গতিকে তোমালোকে বুজি শুনি চাই থাকিবা শেষ লৈ। চোৱা, তেনেহ'লে আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো আছে, মানুহৰ মাজত অৰ্থনৈতিক অৱস্থাৰ ভিন্নতাই হৈছে সামাজিক স্থৰীকৰণৰ প্ৰধান কাৰণ। এই কথাষাৰ কোনে কৈছিল? এছাৰ লিখিবা কাৰ্ল মাৰ্কছ। তাৰপিছৰ কুৱেশ্যনটো আছে, সামাজিক সংৰচনাৰ এটা অংশৰ নাম লিখা, পৰিয়াল। স্থৰীকৰণ পদ্ধতিৰ আধাৰ কি? এছাৰ লিখিবা ভূমিকা আৰু প্ৰস্তুতি বা প্ৰস্তুতি লিখিব পাৰা। সংঘৰ্ষৰ পিছত পৰিৱেশৰ লগত খাপ খাবলৈ চলোৱা প্ৰক্ৰিয়াটোৰ নাম লিখা, উপযোগীকৰণ। তাৰপিছত কুৱেশ্যনটো হ'ল, প্ৰতিক্ৰিয়াৰ দ্বাৰা একাধিক ব্যক্তি বা সমূহে সময়সূতিয়ে লক্ষ্য সাধনৰ বাবে কাম কৰে, তাক সহযোগিতা নে প্ৰতিযোগিতা বুলি কয়? এনচাৰ লিখিবা সহযোগিতা। তাৰপিছত কুৱেশ্যনটো হ'ল, প্ৰতিযোগিতা এক চুক্তিহীন আন্তঃক্ৰিয়াৰ ফলশ্ৰুতি। কথাষাৰ শুদ্ধ নে অশুদ্ধ? তাৰপিছত কুৱেশ্যনটো হ'ল, পৰিস্থিতিৰ প্ৰকাৰ দুটা কি কি? এনচাৰ লিখিবা জন্ম প্ৰদত্ত পৰিস্থিতি আৰু স্বলব্ধ পৰিস্থিতি। তাৰপিছৰ কুৱেশ্যনটো হ'ল, জাতি ব্যৱস্থা গতিশীল হয়নে? এনচাৰ লিখিবা নহয়। মুক্ত স্থৰীকৰণ এটাৰ উদাহৰণ দিয়ে, এনচাৰ লিখিবা সামাজিক শ্ৰেণী। পৰিস্থিতি কি? এনচাৰ লিখিবা পৰিস্থিতি হৈছে ভূমিকাৰ ভিত্তিত লাভ কৰা সামাজিক স্থান। তাৰপিছৰ কুৱেশ্যনটো চোৱা, দ্বন্দ্বাত্মক সম্পৰ্ক মানে কি? এনচাৰ লিখিবা সমাজ আৰু ব্যক্তি এটা আনটোৰ পৰিপূৰক। ব্যক্তি অবিহনে সমাজৰ সৃষ্টি নহয় আৰু সমাজবিহীন বাবে ব্যক্তি চলিব নোৱাৰে। কিন্তু বহু সময়ত সমাজ আৰু ব্যক্তিৰ মাজত বিৰোধৰ সৃষ্টি হয়। ব্যক্তিৰ ইচ্ছা আকাংক্ষাক সমাজে বাধা দিয়াও দেখা যায়। ব্যক্তি আৰু সমাজৰ মাজত বিৰাজ কৰা এনে বিৰোধাত্মক সম্বন্ধক সমাজতত্বৰ দ্বন্দ্বাত্মক সম্বন্ধ বুলি কোৱা হয়। তাৰপিছৰ কুৱেশ্যনটো চোৱা, সামাজিক সংৰচনা মানে কি? ই পৰিৱৰ্তনীয় নে? এনচাৰ লিখিবা এনেদৰে, প্ৰত্যেক সমাজে এটা নিৰ্দিষ্ট ৰূপত সু সংগঠিত হৈ থাকে, যেনে আমি বাস কৰা ঘৰটো, বেৰ দুৱাৰ, খিৰিকী, মজিয়া, মুদচ আদি মিলি এটা বিশেষ আকাৰৰ সৃষ্টি কৰা হয়। সেইদৰে আমাৰ সমাজখনে এক বিশেষ আৰ্হিত সু সাংগঠনিকভাৱে গঢ় লৈ উঠে। সমাজত ব্যক্তিৰ আচৰণ, সমাজ আৰু ব্যক্তিৰ মাজৰ সম্পৰ্ক আদিৰ এটা অন্তৰ্নিহিত আৰ্হি থকা দেখা যায়। সামাজিক সংৰচনাই সমাজৰ সু সংগঠিত ৰূপটোক বুজায়। অৱশ্যে সমাজৰ এই গাঁথনিটোৰ স্থিৰ নহয়। যেনেকৈ আমি বাস কৰা ঘৰটোৰ সময়ৰ লগে লগে পৰিৱৰ্তন হয়, তেনেকৈ সমাজৰ নীতি নিয়ম, ব্যক্তি সমাজৰ সম্বন্ধ আদিৰো পৰিৱৰ্তন ঘটি সামাজিক সংৰচনাৰ পৰিৱৰ্তন ঘটায়। তাৰপিছৰ কুৱেশ্যনটো চোৱা, সামাজিক সংৰচনাই ব্যক্তিৰ কাম কাজত কেনেকৈ প্ৰভাৱিত কৰে? এনচাৰ লিখিবা এনেদৰে, সামাজিক সংৰচনাই ব্যক্তিৰ কাম কাজত বাধা আৰোপ কৰে বা নিয়ন্ত্ৰণ কৰে। যেনেকৈ তোমাৰ পৰা কোঠাৰটোৰ দুৱাৰখনে তোমাৰ কোঠালৈ ওলোৱা সোমোৱা নিয়ন্ত্ৰণ কৰে, অৰ্থাৎ দুৱাৰখনে দিহে তুমি কোঠালৈ অহা যোৱা কৰিব লাগে। তেনেকৈ সমাজৰ বিভিন্ন গাঁথনি যেনে পৰিয়ালসমূহ, জাতি আদিয়ে ব্যক্তিৰ বিভিন্ন কাৰ্য নিয়ন্ত্ৰণ কৰে। উদাহৰণস্বৰূপে যি বিবাহৰ ক্ষেত্ৰত বিভিন্ন কাৰ্য নিয়ন্ত্ৰণ কৰে। উদাহৰণস্বৰূপে বিবাহৰ ক্ষেত্ৰত জাতি আৰু পৰিয়ালে ব্যক্তিৰ কাম কাজ নিৰ্ধাৰণ কৰে। দাৰ্শনিক কাৰ্ল মাৰ্কছেও সামাজিক সংৰচনাই ব্যক্তিৰ ওপৰত আৰোপ কৰা বাধ্যবাধকতাৰ ওপৰত গুৰুত্ব দিছিল। তাৰপিছত কুৱেশ্যনটো চোৱা, সামাজিক স্থৰীকৰণ মানে কি? এনচাৰ লিখিবা, সামাজিক স্থৰীকৰণ হৈছে এটা সামাজিক প্ৰক্ৰিয়া য'ত সমাজখনৰ জনসাধাৰণক পদানুক্ৰম অনুসৰি উচ্চ নিচ হিচাপে কিছুমান সামাজিক স্থানত ভাগ কৰা হয়, যাৰ ফলত কিছুমান লোকে আন কিছুমানৰ তুলনাত অধিক সন্মান, সুবিধা বা ক্ষমতা লাভ কৰে। অৰ্থাৎ সামাজিক স্থৰীকৰণে সমাজত তথা ব্যক্তি বা গোটবোৰৰ মাজত থকা অসমতা বা বৈষম্যক বুজায়। সমাজত দেখা পোৱা এনে অসমতা বা বৈষম্য আদিম সমাজৰ পৰা আৰম্ভ কৰি আধুনিক সমাজবোৰলৈও সকলোতে দেখা যায়। এনে অসমতাৰ ভিত্তিতে সমাজত স্থৰীকৰণ ঘটে। পূৰ্বতে জাতি, লিংগ, সম্প্ৰদায় আদি স্থৰীকৰণৰ শক্তিশালী ভিত্তি আছিল, যদিও আধুনিক সমাজত সম্পত্তি, শিক্ষা, ক্ষমতা আদিৰ ভিত্তিত স্থৰীকৰণ ঘটে।
তাৰপিছত কোৱেশ্চনটো চোৱা, সামাজিক স্থিৰীকৰণক প্ৰভাৱিত কৰা সামাজিক সুবিধাসমূহৰ মূল প্ৰকাৰ কেইটা আৰু কি কি? সামাজিক সুবিধাবোৰৰ সমাজত অসমান ৰূপেৰে ভাগ কৰা থাকে আৰু সুবিধাবাদী গোটসমূহে সাধাৰণতে এই সুবিধাবোৰ ভোগ কৰি থাকে। এই সুবিধাবোৰ মূলত তিনি প্ৰকাৰৰ। জীৱনত লাভ কৰা সুযোগ সুবিধা, ব্যক্তিয়ে জীৱনত লাভ কৰা সুযোগ সুবিধাই তেওঁৰ জীৱনৰ মানদণ্ডৰ ওপৰত প্ৰভাৱ পেলায়। যেনে জীৱনৰ আগচোৱাত আগশাৰীৰ শিক্ষানুষ্ঠানত অধ্যয়নৰ সুবিধা পোৱা সকলৰ পিছৰ জীৱনতো এই শিক্ষাৰ বাবে উন্নত হ'ব পাৰে। তাৰপিছত পইণ্টটো লিখিবা সামাজিক প্ৰস্থিতি, ছ'চিয়েল ষ্টেটাছ। সমাজত অন্যসকলৰ পৰা মান সন্মান তথা উচ্চ স্থান লাভ কৰোঁতাসকলে এনে সামাজিক পৰিস্থিতিৰ বাবে বিভিন্ন সা সুবিধা লাভ কৰিব পাৰে। তাৰপিছত পইণ্টটো লিখিবা ৰাজনৈতিক প্ৰভাৱ। ৰাজনৈতিক সিদ্ধান্ত গ্ৰহণত সুবিধা পোৱা এনে সিদ্ধান্ত প্ৰভাৱিত কৰিব পৰা সকলে সমাজত অধিক সা সুবিধা লাভ কৰিব পাৰে। তাৰপিছত কোৱেশ্চনটো লিখিবা সামাজিক প্ৰতিক্ৰিয়া মানে কি? প্ৰতিক্ৰিয়া সামাজিক আন্তঃক্ৰিয়া স্থায়ীৰূপে হ'ল সামাজিক প্ৰতিক্ৰিয়া। সামাজিক প্ৰক্ৰিয়া, প্ৰতিক্ৰিয়া নহয় প্ৰক্ৰিয়া। সমাজত ব্যক্তিসমূহৰ মাজত পাৰস্পৰিক ক্ৰিয়া তথা ব্যক্তি আৰু সমাজৰ মাজত আন্তঃক্ৰিয়া সকলো সময়তে অবিৰতভাৱে চলি থাকে আৰু এনে আন্তঃক্ৰিয়াবোৰকে সামাজিক প্ৰক্ৰিয়া বোলে। সামাজিক প্ৰক্ৰিয়াবোৰ মূলত কি কি ৰূপত দেখিবলৈ পোৱা যায়? এনচাৰ লিখিবা সামাজিক প্ৰক্ৰিয়াবোৰ প্ৰধানত সহযোগিতা, প্ৰতিযোগিতা, সংঘৰ্ষ, উপযোগীকৰণ, সদৃশীকৰণ আদিৰ ৰূপত দেখিবলৈ পোৱা যায়। তাৰপিছত লিখিবা কাৰ্যাত্মক দৃষ্টিভংগী কি? এনচাৰ লিখিবা সামাজিক প্ৰক্ৰিয়া সম্বন্ধে ইমাইল দুৰ্খেইমে কাৰ্যাত্মক দৃষ্টিভংগীৰ পৃষ্ঠপোষকতা কৰিছিল। দুৰ্খেইমৰ মতে মানুহে দৈনন্দিন জীৱনৰ মৌলিক প্ৰয়োজনবোৰ পূৰণ কৰিবৰ বাবে বা এইবোৰ উৎপাদন কৰিবৰ বাবে এজনে আনজনৰ লগত সহযোগ কৰিব লাগে। এই সহযোগিতাৰ ভিত্তিতে মানুহৰ জীৱনৰ এবাৰ এৰাব নোৱাৰা আন্তঃসম্পৰ্কক ব্যাখ্যা কৰা হয়। তাৰপিছত কোৱেশ্চনটো লিখিবা সহযোগিতা কি? শক্তি প্ৰয়োগ আৰু ইচ্ছাকৃত সহযোগিতাৰ মাজৰ পাৰ্থক্য লিখা। যি প্ৰক্ৰিয়াৰ দ্বাৰা ব্যক্তি বা সমূহে সময়সূতীয়া লক্ষ্য সাধনৰ বাবে কাম কৰে তাকে সহযোগিতা বোলে। কেতিয়াবা সহযোগিতা আদায়ৰ বাবে শক্তি প্ৰয়োগ কৰিবলগীয়া হয়। শক্তি প্ৰয়োগৰ দ্বাৰা আদায় কৰা সহযোগিতা শক্তি প্ৰয়োগ সহযোগিতা বুলি কোৱা হয়। অৱশ্যে বহু ক্ষেত্ৰত এনে শক্তি প্ৰয়োগ দেখা পোৱা নাযায় আৰু এনে সহযোগিতা ইচ্ছাকৃত সহযোগিতাই যেনেই লাগে। তাৰপিছত কোৱেশ্চনটো চোৱা, উদাহৰণস্বৰূপে এগৰাকী ভাৰতীয় মহিলাই সমাজত পুৰুষে পৰিয়ালৰ সম্পত্তিৰ উত্তৰাধিকাৰ লাভ কৰা যি প্ৰতিমান প্ৰচলিত হৈ আহিছে সেই মানি নচলিলে ভাই ককাই আত্মীয় স্বজনৰ মৰম চেনেহ হেৰুৱাব লাগিব বা মা দেউতা ককাই ভাইৰ লগত সম্পৰ্ক বেয়া হ'ব বুলি ভয় কৰি পৈতৃক সম্পত্তিৰ উত্তৰাধিকাৰী দাবী নকৰে আৰু পিতৃ পৰিয়ালৰ লগত সহযোগ কৰি থাকে। এনে সহযোগিতা প্ৰকৃততে শক্তি প্ৰয়োগ সহযোগিতা যদিও ইয়াত শক্তি প্ৰয়োগ দেখা নাযায়। হয়, তাৰপিছত কোৱেশ্চনটো চোৱা, উপযোগীকৰণ কি? সমাজত এনে বহু পৰিস্থিতি দেখা পোৱা যায় য'ত গভীৰ সংঘৰ্ষময় পৰিস্থিতিৰ মাজতো সহযোগিতাই বিৰাজ কৰে। সংঘৰ্ষৰ পৰিৱৰ্তে সহযোগিতা সৃষ্টি কৰা প্ৰক্ৰিয়াটোক সমাজতত্বক উপযোগীকৰণ বুলি কোৱা হয়। ভাৰতীয় সমাজত মহিলাই ভাই ককাই আত্মীয় স্বজনৰ মৰম চেনেহ হেৰুৱাবৰ ভয়ত পৈতৃক সম্পত্তিৰ অধিকাৰ ত্যাগ কৰা বা পিতৃ পৰিয়ালৰ লগত হ'ব কৰা সংঘৰ্ষ ত্যাগ কৰি সহঅৱস্থান কৰা প্ৰক্ৰিয়াটোকে উপযোগীকৰণ বুলি কোৱা হয়। তাৰপিছত কৈছিলোঁ চোৱা, সহযোগিতাই কেনেকৈ সংঘৰ্ষৰ কাৰণ হ'ব পাৰে ব্যাখ্যা কৰা। এনচালি কিবা সংঘৰ্ষবাদী দৃষ্টিভংগীৰ প্ৰবক্তা কাৰ্ল মাৰ্ক্সে সহযোগিতা কেনেকৈ প্ৰতিযোগিতা আৰু সংঘৰ্ষলৈ ৰূপান্তৰিত হয় সেইটো ব্যাখ্যা কৰিছে। তেওঁৰ মতে সহযোগিতা অবিহনে কোনো ধৰণৰ উৎপাদন কাৰ্য সম্ভৱ নহয়। পুঁজিবাদী সমাজ ব্যৱস্থাত মালিক আৰু শ্ৰমিক শ্ৰেণীৰ মাজত থকা সহযোগিতাৰ ফলতে উৎপাদন কাৰ্য চলি থাকে আৰু অধিক উৎপাদন হয়। কিন্তু পুঁজিবাদী ব্যৱস্থাত শক্তিশালী শ্ৰেণীবোৰে এনে অতিৰিক্ত উৎপাদন আত্মসাত কৰে আৰু এনেকৈয়ে শোষণ আৰম্ভ হয়। ফলত এনে সমাজত সহযোগিতা সম্ভাৱনীয় সংঘৰ্ষলৈ ৰূপান্তৰিত হয়। উৎপাদন ব্যৱস্থাই ব্যক্তি আৰু সমূহক বিভিন্ন ভিন্ন আৰু অসমান স্থান প্ৰদান কৰাৰ ফলত উদ্যোগৰ মালিক আৰু শ্ৰমিকে দৈনন্দিন কামত সহযোগ কৰিলেও তেওঁলোকৰ মাজত সংঘৰ্ষজনিত সম্পৰ্ক বিৰাজ কৰে। তাৰপিছত কোৱেশ্চনটো লিখা, পৰহিতবাদ কি? এনচালে কিবা কোনো স্বাৰ্থপৰ মনোভাৱ নাৰাখি আনৰ মংগলৰ কাৰণে কাম কৰাৰ নীতিকেই পৰহিতবাদ বুলি কোৱা হয়। ইমাইল দুৰ্খেইমৰ মতে আদিম অৱস্থাৰে পৰাই সমাজত পৰহিতবাদ দেখা যায়। তেওঁৰ মতে মানুহৰ মাজত সংযমহীন অৱস্থাৰ সময়তো পৰহিতবাদ দেখা যায়। তাৰপিছত কোৱেশ্চনটো চোৱা, শ্ৰম বিভাজন কি? শ্ৰম বিভাজনত সহযোগিতা কেনেকৈ নিহিত হৈ থাকে আলোচনা কৰা। এনচাৰে লিখিবা, শ্ৰমৰ ওপৰত নিৰ্ভৰ কৰি সমাজত বিভাজনৰ সৃষ্টি হয়। সমাজত সৃষ্টি হোৱা এই ব্যক্তিগত বিভাজনকে শ্ৰম বিভাজন বুলি কোৱা হয়। পূৰ্বতে লিংগ বয়স আদিৰ ওপৰত ভিত্তি কৰি সমাজত শ্ৰম বিভাজন দেখা গৈছিল, কিন্তু আধুনিক সমাজত জ্ঞান দক্ষতা আদিৰ ভিত্তিতে শ্ৰম বিভাজন ঘটে। উদাহৰণস্বৰূপে কম্পিউটাৰ ইঞ্জিনিয়াৰিঙৰ কাৰিকৰী জ্ঞানপ্ৰাপ্ত ব্যক্তি এজনে এই বিষয়তে
পাৰদৰ্শিতা দেখুৱাব পাৰে আৰু সেয়েহে তেনে বিষয়ে কৰ্ম নিয়োজিত হয়। ফলত সমাজত শ্ৰম বিভাজনৰ সৃষ্টি হয় আৰু ই শ্ৰমৰ বিদেশীকৰণৰ জন্ম দিয়ে। শ্ৰম বিভাজনৰ ফলত সমাজত সহযোগিতা তথা আত্মনিৰ্ভৰশীলতা বাঢ়ি আহিছে। পুৰণিকালত কৃষি কৰ্মত নিয়োজিত এটা পৰিয়ালে হয়তো তেনে অন্য এটা পৰিয়ালৰ লগত সহযোগিতা নকৰাকৈ চলিব পাৰিছিল, কিন্তু আধুনিক পদ্ধতিৰে কৃষি কৰ্মত নিয়োজিত পৰিয়াল এটাই কৃষি কৰ্মত ব্যৱহৃত যন্ত্ৰপাতিৰ বাবে বা সাৰ ঔষধ আদিৰ বাবে অন্যৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। সেয়ে দেখা যায় যে শ্ৰম বিভাজন বা ই সৃষ্টি কৰা শ্ৰমৰ বিদেশীকৰণে সমাজত সহযোগিতা বৃদ্ধি কৰিছে। তাৰপিছত কোৱেশ্যনটো লিখিবা, যান্ত্ৰিক আৰু জৈৱিক একতাৰ মাজত থকা পাৰ্থক্য আলোচনা কৰা। এনচা লিখিবা, ইমেইল দুৰ্খেমে যান্ত্ৰিক আৰু জৈৱিক একতাৰ মাজৰ পাৰ্থক্য দাঙি ধৰোঁতে যান্ত্ৰিক একতাক পৰম্পৰাগতভাৱে সমাজৰ বৈশিষ্ট্য বুলি উল্লেখ কৰাৰ বিপৰীতে জৈৱিক একতাক আধুনিক সমাজৰ বৈশিষ্ট্য বুলি উল্লেখ কৰিছে বা কৰিছিল। তাৰপিছত পইণ্টত লিখিবা, যান্ত্ৰিক একতা হৈছে সমাজ জাতীয়তাৰ ওপৰত আধাৰিত। এনে সমাজৰ অধিকাংশ সদস্যই একেধৰণেৰে জীৱন নিৰ্বাহ কৰে। এনে সমাজত বয়স আৰু লিংগ ভিত্তিক থকা শ্ৰম বিভাজনত অতি কম পৰিমাণৰ বিদেশীকৰণ থাকে। বিশ্বাস আৰু অনুভূতিৰ আদান প্ৰদানৰ মাজেৰে এনে সমাজৰ সদস্যসকল বান্ধ খাই থাকে। আনহাতে জৈৱিক একতা আধুনিক সমাজকোষত দেখা পোৱা যায়। কাৰিকৰী জ্ঞান দক্ষতা আদিৰ ফলত আধুনিক সমাজত শ্ৰম বিভাজন ঘটে আৰু এই শ্ৰম বিভাজনৰ লগত ব্যাপক বিদেশীকৰণ জড়িত হৈ থাকে। শ্ৰমৰ বিদেশীকৰণ বঢ়াৰ লগে লগে সমাজৰ সদস্যসকলৰ মাজত আন্তঃনিৰ্ভৰশীলতাও বাঢ়ি যায়। তাৰপিছৰ কোৱেশ্যনটো চোৱা, প্ৰতিযোগিতা কি? প্ৰতিযোগিতাহীন সমাজ আছেনে? এক নিৰ্দিষ্ট লক্ষ্যত উপনীত হোৱাৰ উদ্দেশ্যে দুই বা ততোধিক ব্যক্তিয়ে পৃথক পৃথকে কৰা প্ৰচেষ্টাই হ'ল সহযোগিতা। প্ৰতিযোগিতা হ'ল এক বিশ্বজনীন সহজাত প্ৰবৃত্তি। সমসাময়িক পৃথিৱীত প্ৰতিযোগিতা এক শক্তিশালী প্ৰতিমান আৰু আৱাস হিচাপে প্ৰতিষ্ঠিত হৈছে। পৃথিৱীত এনে সমাজ নাই য'ত প্ৰতিযোগিতা নাই। প্ৰতিযোগিতা বৰ্তমান পৃথিৱীৰ এক দিক নিৰ্ণায়ক শক্তি। জে এছ মিলৰ মতে আধুনিক প্ৰতিযোগিতাই হৈছে প্ৰতিজনৰ যুদ্ধ প্ৰতিজনৰ বিৰুদ্ধে, আৰু সেই একে সময়তে এই যুদ্ধ সকলোৰে বিৰুদ্ধে। গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিবলৈ চেষ্টা কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটোত এটা নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি দিয়া, লাইক কৰি দিয়া, কমেণ্ট কৰি দিয়া, আৰু তোমালোকে কমেণ্ট কিয় নকৰা, আমাৰ খং উঠে কেতিয়াবা তোমালোকৰ, কিয়নো আমি কেনেকৈ তোমালোকৰ পৰা ভিডিঅ' বনাম, তোমালোকেই কোৱাচোন খং যে নকৰিম। তোমালোকৰ বাবে কোনটো ভিডিঅ' এতিয়া আটাইতকৈ বেছি দৰকাৰ হয় সেইটো তোমালোকেহে জানা। মইতো কেৱল আমাৰ ইচ্ছা মতন দিলে হ'ব নেকি? আমাৰ ইচ্ছা মতন বা ইচ্ছা অনুসাৰে যদি আমি ভিডিঅ'বোৰ দি থাকোঁ তোমালোকৰতো ভাল নালাগিব পাৰে। গতিকে তোমালোকে কমেণ্টত লিখি দিবাচোন, প্লিজ লিখি দিবা, সেইমতে আমি ভিডিঅ' দিবলৈ চেষ্টা কৰিম। গতিকে যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটোত এটা ছাবস্ক্ৰাইব কৰা, লাইক কৰা, কমেণ্ট কৰা আৰু শ্বেয়াৰ কৰি দিয়া আমাৰ বন্ধু বান্ধৱীসকললৈ, যাতে এনেধৰণৰ ভিডিঅ' পাব পাৰে। গতিকে সামৰিছোঁ, বেয়া নাপাবা খঙৰ কথা ক'লোঁ, তোমালোকে কমেণ্টত লিখি দিবা। ধন্যবাদ।